USB কানেকশন আছে, USB কানেকশন আছে, ড্যাশবোর্ডও এটো ভালোই লাগিছে, লগতে সেন্টৰ এইটো এটো সেন্ট ঘপককে এইবিলাক কেমেৰা চেমেৰা বেয়া কথা আকৌ বাকী যিকি নহওক আৰু কেমেৰা যেনেকৈ উলিয়ালে এটা বহুতে ভাবিছে এইটো আকৌ ক'ৰপৰা টপকিলে মানে এইটোতো মোৰ ঘৰ নহয় এইটো খগেন্দাৰ ঘৰ আৰু চেনেলটো খগেন্দা এইটো আকৌ ক'ৰপৰা আহিলে মানে ভাবিছে কিন্তু এনেকৈ আকৌ ভাবিব ভবাৰ ফল আছে গতিকে বেছি ভাবিব নালাগে আজি মই এই ৰাতিখন এতিয়া আপোনাৰ কেইটা বাজিলে 11টা বাজিব হৈ গ'ল এই ৰাতি 11টা বজাত মই ইয়াত বহি থকাৰ উদ্দেশ্য বহুত আছে কিন্তু সেই উদ্দেশ্য মানে এটা মহান মহৎ এটা উদ্দেশ্য আৰু সেই উদ্দেশ্যটোৰ কাৰণে আচলতে এই ৰাতি 11টা বজাতো মই ইয়াত বহি আছোঁ কি কাৰণে বহিছোঁ কিয় বহিছোঁ আৰু আজিৰ উদ্দেশ্যটোনো কি আছিলে জানিবৰ কাৰণে আপোনালোকে এই কোণত থাকিলে নহ'ব আপোনালোকে ঘূৰি যাব লাগিব আজি ৰাতিপুৱালৈ আজিৰ দিনৰ সেই দিনৰ 11টা বজালৈ এতিয়া ৰাতি 11 বাজিছে আপুনি ঘূৰি যাব লাগিব দিনৰ 11টা বজালৈ বন্ধুসকল খগেন্স ব্লকলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আৰু লগতে ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ আজি এতিয়া আমি আহি আছোঁ শইকীয়া ডিলাৰলৈ এই যে মই বহি আছোঁ এই গাড়ীখন কেটেন ভিএক্স আই আছিলে এই গাড়ীখন মই বহুত বছৰ চলালোঁ একেবাৰে মৰমৰ আছিলে কিন্তু এতিয়াও আমি এই গাড়ীখন বদলি কৰি নতুন এখন আনিবৰ বাবে এয়া ওলাইছোঁ আমাৰ লগত আহিছে এম ইষ্টাৰ ৰাজা এম ইষ্টাৰ ৰাজাকো লগ লৈছোঁ নমস্কাৰ আৰু আচলতে কি দুখ কৰি লাভ নাই মানুহে যেতিয়া এটা বস্তু পুৰণা হয় তাক সলাবলগীয়া হয় আজি হয়তো বহুত দিন আপুনি চলালে এতিয়া আপোনাৰ অলপ আপগ্ৰেড কৰাৰ টাইম আহিলে গতিকে আপুনি আজি সলাব আৰু এখন খুব ধুনীয়া গাড়ী খগেন্দাই চইচ কৰিছে আৰু দেখা পাব ভিডিঅ'টো কণ্টিনিউ কৰি থাকক আপোনালোকে কি হয় কি নহয় কেনেকুৱা গাড়ী লৈছে কি লৈছে কেনেকৈ লৈছে সকলোখিনি গম পাব আপোনালোকে আমাৰ আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে গতিকে বেলেগ একো নকৰোঁ এতিয়া আমি গৈ থাকোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক আমি শইকীয়া ডিলাৰ আহি পালোহি এয়া পুৰণা বসন্তী এয়া ইয়াতে ৰাখিলোঁ বহুত মনত বেয়াও লাগিছে এৰি থৈ যাবলৈ মনটো অলপ বেয়াও লাগিছে যে কি নহওক নতুন এখন নিম যেতিয়া সিমান বেয়াও লোৱা নাই ধৰক এতিয়া ভাল বেয়া মাজতে আৰু ভাল বেয়া মাজতে আৰু হ'লেও বহুত মৰমৰ গাড়ী আছিলে নতুন এখন লৈ যামগৈ আৰু আহকচোন কণ্টিনিউ কৰি থাকক বন্ধুসকল ডিলাৰ আহি পালোহি এইখনেই গাড়ী মাৰুতি এক্সপ্ৰেছৰ ভিএক্স আই মডেল আহকচোন ভিতৰত কি কি আছে চাওঁ এই পাৱাৰ ষ্টিয়াৰিং আহিছে আৰু এই কভাৰটো আহিছে ছিট কভাৰ লগত দিছে আৰু এয়া কমফৰ্টেবল বুলি অলপ এই আগৰখনতকৈ এইখনত বহুত মই ফ্ৰী পাইছোঁ বহি আৰু ওখ যথেষ্ট এইখিনি ভাল পাইছোঁ আৰু আগতে এই ছিটটো অকণমান ঘুকুজা লাগে বেক পেইন হয় আগতে বেক পেইন হয় এতিয়া মই বহুত ভাল পাইছোঁ মানুহটো ফিট হৈ পিনি বহিবলৈ পাইছোঁ ছিটৰ মানে বহুত কমফৰ্টেবল পাইছোঁ আৰু অটো USB কানেকশ্যন আছে USB কানেকশ্যন আছে ড্যাশবোর্ডও এইটো ভালোই লাগিছে নবজিৎ শর্মা ডিলারও মানে আর এম টি রেসিডেন্সি ম্যানেজার
এওই মু গাড়িখন লোৱা সকলোখিনি কাম আগবঢ়াই দিছে গাড়ি ইতিমধ্যে উলিয়াই দিছে অলপ পিছত আমাক নগলা দিব এতিয়া সেই ডিলাৰৰ সকলো কাম কাজ আমাৰ এই নবকান্ত দাস হেমন্ত দাস মই ভুলকৈ কৈছোঁ হেমন্ত দাসে গোটেই এওঁ দুইটা লাগি কামখিনি কৰি দিছে এয়া আমাৰ কাগজ পত্ৰ কাম চহী পত্ৰ কৰি হৈছে আৰু বাকী কণ্টিনিউ কৰি থাকক আপোনালোকক আৰু পিছৰ কিনা দেখুৱা বন্ধুসকল এতিয়া এই গাড়ী আমাক চঞ্জাই দিলে কিন্তু পুৰণা গাড়ীখন মই এৰি লওঁ ইয়াতে সেইফালে আছে সেইফালে চালেই মোৰ বেয়া লাগি যায় হ'লেও মই ভাল লাগিছে এই নতুন গাড়ীখন আমাক চঞ্জাই দিছে চাবি চঞ্জাই দিলে এই বাহিৰলৈ উলিয়াই দিছে আৰু অকণমান কিবা নিয়ম এটা কৰিব তাৰপিছত আমাক পঠাই দিব এইখন চলাই হয়তো মই ভালে পাম বুলি ভাবিছোঁ আমাৰ লগতে এয়া আৰু ভালেমান কেইখন গাড়ী লৈছে এয়া ফিটিং কৰি আছে এইখন গাড়ীও নিব এয়া ডিলাৰে ফটো মাৰি ল'লে আপোনালোকে ইনষ্টাগ্ৰামত পাই যাব এখন মাৰুতি একদম টপ চেলিং কাৰ হয় এক্সপ্ৰেছৰ মেইনটেনেঞ্চৰ নামত জিৰ' হয় আপুনি মাইলেজ ভাল পাব মেইনটেনেঞ্চ জিৰ' আছে ভালকেনে চলালে এখনকৈ গাছ লেবেলৰ মানুহখিনিৰ কাৰণে এখন খুব ধুনীয়া গাড়ী আৰু খুব ভাল পাব আহক আৰু আপোনালোকৰ লগত যদি কোনোবা ল'ব বিচাৰিছে এখন গাড়ী আপোনালোকে ল'ব পাৰে এয়া আমি ডিলাৰৰ পৰা গাড়ী চঞ্জি লৈ ওলাই আহিয়ে আমি ডিপ কাৰ ফেশ্বন তালৈ আহিছোঁ ইয়াত কিবাকিবি এচেচৰি লগাবলৈ আছে এই কেনেকৈ লগাবলৈ মানে কি কি আছে চাই লওঁ চাই প্ৰথমলৈ লগাম মানে ইয়ালৈ আহিছোঁ আহক এইকেইটা এইকেইটা লগাইছোঁ চবাদা এইডাল লগাইছোঁ এইডাল লগাইছোঁ এডাল লগাইছোঁ বসন্তীটো কেৰিলোঁ আৰু সাউ খাব নিদিবি দেই বিশ্বকৰ্মা লাগ দিবি আৰু বহুত ধুনীয়াকৈ মোক চলালি আৰু বহুত কিবা কিবি আছে যি নেকি আজি খগেন্দাৰ আনন্দৰ দিন গতিকে অলপ নেটটো দেখা পাব আপোনালোকে নাচ বাগো কৰিব লাগিব খগেন্দাই কৰিব লাগিব গতিকে এতিয়া আমি
খোৱাৰ আগে আগে নৃত্যৰ ভাগ আমি আগতে শেষ কৰি ল'ম গতিকে নাচিবই লাগিব আৰু আপোনালোকে মোৰ ভিডিঅ'ত আগতে দেখা পাইছে খগেন দাই নাচিছে আৰু গতিকে আজিও নাচিব খগেন দাই দেখা পাব গতিকে চাই থাকক আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু এক ছেকেণ্ড ইমানলৈকে যে নেকি আপোনালোকে চাই আছে আৰু বহুতে কি কৰিছে খগেন দাৰ মই চেনেলটোৰ নাম চেক কৰিলোঁ চেক কৰি গম পালোঁ যে বহুতে খগেন দাৰ ভিডিঅ'বোৰ চাইহে কেৱল আৰু কেৱল মানে চাইহে কিন্তু সাবস্ক্রাইব করা নাই বহুতে গতিকে আপনাদের কি করব সাবস্ক্রাইব বলে যে বটনটো আছে তলফালে আছে ইয়াতে আছে এই রঙাকে যে আছে সেই প্লিজ টিপি দিব আপনার একু না যায় টাকা পয়সা নালাগে নয় আপনাদের পে করব প্রয়োজন নাই মাত্র বিনামূলিয়া আর সেই টিপিলে আপনার উল্টাই লাভে হব কারণ আপনাদের খগেন দার ভিডিও সদায় চাই থাকবে পাব নয় বারো বুঝিয়ে নাপায় মানে মানুষবুড়ে বাকি একু নাই বারো আপনাদের টিপি দিব আর সেই টিপি রব টিপি লো কাকত থাকা সেই ঘন্টাটো বজায় লব কারণ খগেন দার চ্যানেল ইউটিউব চ্যানেল মন্দির নিচিনাকে রাখিছে সাফ চিকুণ সাফ মানে সাফ চিকুণকে রাখিছে কোনো আবর্জনা নাই ইয়াত গতিকে যেহেতু আপনাদের মন্দিরলে আহিছে গতিকে ঘন্টা বজাটো প্রয়োজনীয় গতিকে আপনাদের ঘন্টাটো টিপি লব যেতিয়া আকো আপনাদের প্রতিটো ভিডিও নোটিফিকেশন পাই থাকিব নহয় জানো আর লগতে ভিডিওবোৰ লাইক কমেন্ট শেয়ার সকলোখিনি করে দিব বাকি অতি সোনকালে আপনার একটা আপডেট দিবলগা আছে মই মোৰ ভিডিও দিয়া হোৱা নাই কিন্তু দিম অতি সোনকালে খগেন্দ্ৰ ভিডিওতে কৈ দিছো অহা জানুয়ারি 27-28-29 মানে থাকে হয়তো ডেটটো ফিক্স হবো এতিয়ালৈকে ফিক্স হোৱা নাই ডেটটো তো ডেটটো ফিক্স হলে আমি আপোনালোকক জনাই দিম মানে কি আমি এটা ধুনীয়া প্ল্যানিং করে আছো কাজিরঙা মানে গোলাঘাট যোরহাট দুটা ডিস্ট্রিক্ট আমি অকনমান মানে পরিভ্রমণ করার চিন্তা করছো গতি জানুয়ারির লাস্টত মানে লাস্ট উইকত জানুয়ারির লাস্ট উইকত আমি কাজিরঙা নিশ্চয় যাওয়া সাকে প্রায় 99% অলরেডি আপনার মানে হয়ে গেল কনফার্ম শৃঙ্খলা হল গতি হয়তো যদি যাওয়া হয় আপনাদের নিশ্চয় গম পাবই আপডেটবর পাই থাকিব ইনস্টাগ্রাম আইডিব আছে খগেন দার ইনস্টাগ্রাম আইডি আছে আপনাদের ডিসক্রিপশনত পাই যাব গতি খগেন দার যদি ইনস্টাগ্রাম আইডি সে ফলো করে লোক আপনাদের প্রতিটা আপডেট পাই থাকবে যে খগেন দা কত গেছে কত নাই যা আর যেহেতু আমি গোটেকজন যাম গতি আপনাদের আমার গোটেকটা চ্যানেলত আপনাদের আপডেটবর পাই যাব আমার আর দুজনমান যাব কম পাছত কম এটা করলে মানুষখিনি আকো পাছলে নরখিবই সব এটাই চাই দিব মানে গতি পাছত কম বেকি এটা নৃত্য ডাইরেক্ট নৃত্য বন্ধুসকল বন্ধুসকল আমি এটা গানের গৈছিলো মই নাগালেণ্ডত ও মইনা জান ও মইনা জান বহুত কষ্ট ন বহুত ভাগৰ বহুত কিবা কিবি অত সময় আপোনালোকে ভিডিঅ'টো চালে বেয়া পাব নালাগে চাহৰ যোগান ধৰিব নোৱাৰিলোঁ কিন্তু লগ পালে নিশ্চয় যোগান ধৰিম বাকী কথাটো হ'ল যে কি আপোনালোকে ইমান সময় চাই গম পালে যে আমি আজি কি কৰিলোঁ কি নাই কৰা গতিকে যথেষ্ট ভাল লাগিলে আৰু খগেন দালো শুভেচ্ছা জনালোঁ এই চেগতে গাড়ীখন কিনিলে আপুনি ভালদৰে চলাওক আৰু আগুৱাই যাওক আপুনি এনেদৰে আৰু ৰাইজৰ কাৰণে আপুনি ভাল ভাল কণ্টেণ্ট দি যাবলৈ চেষ্টা কৰিব বাকী এতিয়া সদৌ শেষত ভিডিঅ'টো এণ্ড কৰিবলৈ ভাবিছোঁ খগেন দাই খুব ধুনীয়াকৈ তৃপ্তিৰে এসাঁজ খোৱালে বহুত বেছি ভাল লাগিলে আৰু মানে কি ক'ম আৰু আজিৰ দিনটোত আচলতে ক'বলগীয়া কোনো ভাষাই নাই আপোনালোকে দেখিছেই ভিডিঅ'ত আমি কিমান নাচিলোঁ আচলতে আজি আমাৰ কি জোচ যিটো জোচ বহুত বেছি ভাল লাগিলে আৰু শেষত খগেন দাই কি ক'ব আজি মানে কথাটো এনেকুৱা আজিৰ দিনটো বিশেষ মোৰ কাৰণে স্মৰণীয় দিন এটা হৈ থাকিব আৰু এই ভিডিঅ'টো আপোনালোকে যদি চাই ভাল পালে নিশ্চয় লাইক কমেণ্ট শ্বেয়াৰ আৰু কাষতে থকা চাবস্ক্ৰাইব বটনটো ৰঙা আখৰকেইটা টিপা মাৰি দিব বাকী আৰু বেছি দীঘলীয়া নকৰোঁ খগেন দা বহুত সময় হৈ গ'ল ৰাইজে বহুত টাইম ভিডিঅ' চালে আমনি পাই যাব বেছি দীঘলীয়া কৰিলে গতিকে আমাৰ আজিৰ এই ভিডিঅ'টো আমি ইমানতে শেষ কৰিছোঁ আপোনালোকক খগেন দাই ক'লে কি কৰিব লগা আছে কি নকৰিব লগা আছে সকলোখিনি কৰি ল'ব ছাবস্ক্ৰাইব কৰি ল'ব ঘণ্টা বজাই ল'ব ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব চব কৰি ল'ব আৰু গতিকে আমি ইমানতে ভিডিঅ'টো এণ্ড কৰোঁ বাকী খগেন দাই কেনেকৈ শেষ কৰে ভিডিঅ'টো শেষ কৰি দিয়ক আৰু আপোনালোকক মই এতিয়ালৈকে যিখিনি ভিডিঅ' দিলোঁ আপোনালোকে নিশ্চয় ভাল পাইছে আৰু মই চেষ্টা কৰিছোঁ ইয়াতকৈও বহু ভাল মানদণ্ডৰ ভিডিঅ' আপোনালোকক দিবলৈ চেষ্টা কৰিম বাকী আপোনালোকে কি পাইছে কি নাপাইছে মই নাজানো তলত কমেণ্টত লিখি দিয়ক
কেনেকুৱা পাইছে কেনেকুৱা নাই কমেণ্টত লিখি দিলে অঁ কমেণ্টত লিখি দিয়ক ছাবস্ক্রাইব বাটনটো টিপি দিয়ক আৰু মই বেছি দেৰি আপোনালোকৰ আমনি নিদো ধন্যবাদ Thank you.